কি কম ক'বলৈ ভাষা নাই আৰু যিহেতু সকলো ক'বলৈ জুবিন দা আৰু আমাৰ মাজত নাই, আমি আৰু কেতিয়াও নাপাওঁ জুবিন দা, কিন্তু আমাৰ মাজত সদায় থাকিব জুবিন দা, সদায় থাকিব। ক'ত অজান দেশলৈ গ'ল, আমাৰ অসমত হোৱা হ'লে আমি জীয়াই ৰাখিব পাৰিলোঁ হয়, কিন্তু বাহিৰত হ'ল, বাহিৰত কোনেও বুজি নাপালে জুবিন দাৰ কথা। ইমান অসুখীয়া মানুহজনক লৈ গৈছে তাতে, লৈ যাই কিনে এনেকুৱা কাম কৰি দিলে। সপোনতো ভবা নাছিলোঁ জুবিন দা যে আমাৰ মাজত নাইকিয়া হ'ব। সঁচাকৈ সাগৰ তলিত শুই পৰিল জুবিন দা, সঁচাকৈ সাগৰ তলিত শুই পৰিল জুবিন দা। জুবিন দা আমাৰ মাজত সদায় থাকিব, সদায় আমি জীয়াই ৰাখিম জুবিন দা। ক'বলৈ ভাষা নাই আৰু কি ক'ম, যোৱাকালিৰ পৰা একে কণ্ডিশ্যন, একে কণ্ডিশ্যন, ক'বলৈ ভাষা নাই আৰু কি ক'ম। মানে ওচৰত চাপিয়ে যায়, মানে মুখখন ৰক্ত পাই আছে, মানে ওচৰত কাৰণ জুবিন দাক আমি আৰু কোনোদিন নাপাওঁ, সৌৰিনটো নাপাওঁ, কিন্তু আমাৰ মাজত সদায় জীয়াই থাকিব জুবিন দা। মনত দুখ পাই আছে, মই কালিৰ পৰা এনেকৈ আছে, মই একো কৰিব পৰা নাই।